নৈমিক শব্দটোৰ অৰ্থ চকুৰ এটা পলক, চকুটো জপাই দিলে যিটো সময় লাগে তাক এক মিনিট বুলি কয়। পদ্মপুৰাণত এটা কাহিনী আছে, এবাৰ কিছু ঋষি মুনিয়ে কলি যুগৰ ভয়াৱহতাৰ কথা অনুমান কৰি দ্বাপৰৰ শেষত প্ৰয়াগ ক্ষেত্ৰত ভগৱান নাৰায়ণৰ দৰ্শন পায় তেওঁলোকে স্তুতি কৰে যে হে প্ৰভু, বৰ বেয়া দিন আহি আছে, কলি যুগৰ মানুহে বৰ কষ্ট পাব, কাৰণ তেওঁলোকৰ স্মৃতি শক্তি হ্ৰাস পাব, শাৰীৰিক যিটো সামৰ্থ্য সেইবিলাক কমি যাব, বুদ্ধিহীন হ'ব, ভাগ্যহীন হ'ব, দুখৰ সাগৰ কলিয়ে হেঁচা মাৰি ধৰি বিভিন্ন ধৰণৰ পাপ কৰাব। গতিকে কলি যুগৰ মানুহখিনিৰ কল্যাণ সাধিবৰ কাৰণে আমি হাজাৰ বছৰ যোৱা এটা যজ্ঞ কৰিব বিচাৰিছোঁ আৰু আমাক এইটুকুৰা স্থান দিয়া যে ভগৱান নাৰায়ণে তেওঁৰ হাতৰ চক্ৰটো প্ৰক্ষেপণ কৰে আৰু কয় যে চক্ৰৰ লগত যোৱা, চক্ৰটোৰ মাজৰ যিবিলাক সলা চাইকেলৰ চকাৰ মাজৰ স্পকবিলাক ধৰক, এই সলাবিলাকক নেমি বুলি কয়। আৰু ঋষিসকলে ক'লে মোৰ চক্ৰটো য'ত লৈ যাব নেমি বিলাক পৰি যাব সেই জেগাত তোমালোকে যজ্ঞ কৰিবা, একো বাধা বিঘিনি নহ'ব। ঋষিসকল চক্ৰৰ লগতটোত এখন ঘোৰ অতভ্য অৰণ্যৰ মাজত এই চক্ৰটো গৈ ৰৈ গ'ল, য'ত নেমিবিলাক পৰি গ'ল সেইকাৰণে জেগাখনৰ নাম নেমিক দিলে আৰু অৰণ্যৰ মাজত পৰাৰ কাৰণে অৰণ্যটো লগাই দিলে, সেইকাৰণে নৈমিকাৰ লক্ষ্য কৰিলে। আৰু এক শ্ৰেণীৰ ঋষিসকলে নিমিষতে গৈ চক্ৰটো তাত পৰাৰ কাৰণেও জেগাখনক নৈমিকা অৰণ্য বুলি কোৱা হৈছে। আঠাইশ হাজাৰ ঋষিমুনিয়ে বাৰ হাজাৰ বছৰ ধৰি তাত যজ্ঞ কৰিলে, 1000 বছৰ, কিন্তু কোনো ধৰণৰ ফল নাপালে, নাপায়। খুদমুনি বাইখাৰ এখনত বহুৱাই দি সৌৰভে প্ৰশ্ন কৰিছে আৰু ভাগৱত আৰম্ভ হৈছে। সৌৰভৰ প্ৰশ্ন আছিল, সৌৰভ বজতি শুনা সুত মহামানী, পৰম পাতনি কৰি পাৰিলে হে মহানী, আৰম্ভিও যজ্ঞ আঁকি সহস্ৰ বছৰ, ভৌমভূমে ধূম্ৰ বৰ্ণ ভৈলা কলে কৰ, যিটো কৰ্ম কৰোৱাটো নাহিলে বিশ্বাস, আপোনাৰ আয়ু কৰিলো ব্যৰ্থে না। সুতমুনি কৈছে যে আমি হাজাৰ বছৰ যোৱা যজ্ঞ কৰিলো, যজ্ঞৰ ধোঁৱাৰে কৰি ধোঁৱা বৰণীয়া হৈ গ'ল, কিন্তু আমি কোনো ধৰণৰ ফল নাপালো, নোপোৱাৰ কাৰণে এই যজ্ঞত আমাৰ আৰু বিশ্বাস নাইকিয়া হ'ল। সেইকাৰণে সৌলোকে এতিয়া প্ৰশ্ন আগবঢ়াই দিছে, ভাগৱত আৰম্ভ হৈছে। সৌলোকৰ প্ৰশ্ন, সৌলোকে কৈছে, কলি যুগৰ মানুহৰ আটাইতকৈ কল্যাণ সাধন কৰিব পৰা শ্ৰেষ্ঠ কৰ্মটো কি, মানে কলি যুগত মানুহে কি কৰিলে পৰম আনন্দ লাভ কৰিব পাৰিব। কিন্তু উত্তৰটো দিয়াৰ আগতেই সৌলোকে সুতক কৈছে যে কলি যুগৰ মানুহৰ কিছুমান সীমাবদ্ধতা আছে, এই কথাখিনি আগতে বুজি ল'ব, যাহা তাহা দিলে নহ'ব, যি টি উপায় দিলে নহ'ব। কি আছে, প্ৰায়না অল্পায়ুষ সভ্য তলস্মী যোগে জনা, মন্দু মন্দমতেও মন্দ্ৰ ভাগ্য উপদ্ৰতা, 1:1-10 ভাগৱত তোলে, প্ৰায়না অল্পায়ুষ কলি যুগৰ মানুহৰ আয়ু কম, গতিকে যদি খুদমুনিয়ে কয় যে হাজাৰ বছৰ যজ্ঞ কৰ, হাজাৰ বছৰ তপস্যা কৰ, সেইটো কলি যুগৰ মানুহে নোৱাৰে, কাৰণ প্ৰায় না অল্পায়ুষ আয়ু কম, মন্দ সুমন্দ হৈও বুদ্ধিহীন হ'ব, বুদ্ধিটো হীন হৈ যাব, ভাগ্যহীন, স্মৃতি শক্তি হ্ৰাস পাব, আঠটা বস্তু কলি যুগত হ্ৰাস পাব।